Namaskar, Opera number hotel studio to my Priyanka. I used to cover Muslim. Rajat Puna Arokhi encounter. Hailakandit Arokhi Gulit Nihota Hose Dodorho Dokait. Arokhi Gulit Nihota Hose Afzal Hussein Borbhuiya Namor Etat Dokait. Kalibari Rodot Cachar Arokhi encounter. Dokaitor Dolok Hedi Hedi encounter Kore Cachar Arokhi. Afzalor Eta Hozugi. Dokaitor Grefter Koris Arokhi. Hotona Kendro Kori. Hailakandit Sanchello. Arokhi encounter. Rajat Punor Arokhi encounter. Hailakandit Arokhi Gulit. নিহত হৈছে 200 ডকাইত আৰক্ষী গুলি নিহত হৈছে আফজল হুছেইন বৰভূঞা নামৰ এটা ডকাইত আৰু এজন সহযোগীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে কালিবাৰী ৰোডত কাছাৰ আৰক্ষীৰ এনকাউন্টাৰ ডকাইতৰ দলক খেদি এনকাউন্টাৰ কৰাৰ সময়তে নিহত হৈছে আফজল নামৰ ডকাইতজন আৰু আন এটা ডকাইতক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু এই ঘটনাক কেন্দ্ৰ কৰি হাইলাকান্দিতে অব্যাহত আছে চাঞ্চল্য আমি ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক ৰাহুল চক্ৰৱৰ্তীৰ সৈতে Rahul अपना प्राग घटना खंडर बहुत जानी वापस आए सो। और प्रियंका आजी दिनों 12 बजे हाइलाकंदी शहर ठीक मार्ग में जिया कालीबारी रोड हमको दिखो इसे घटना हाइलाकंदी और तो थाना पर मात्र 20 मीटर दूर तक एक घटना हमको दिखो इसे काछार आरक्षी एक दल उपस्थित হৈছিল এটা ডকাইতৰ দল এটা খেদি আৰু ডকাইতৰ দলটো এটা সেন্ট্ৰ গাড়ীৰ মধ্যে পলায়ন কৰিছিল কাছাৰ দূৰৰ সেন্ট্ৰৰ পৰা আৰু তাৰ পৰা খেদি আনি ইয়াতে ট্ৰাফিকৰ বাবে আবদ্ধ হৈ পৰিছিল গাড়ীখন ডকাইতৰ গাড়ী তাতে যেতিয়া গৈ আৰক্ষী ডকাইতটো গ্ৰেফতাৰ কৰিবলৈ চেষ্টা কৰিছিল তেতিয়া হতাহতি লাগে আৰু ৰাহুল কিমান সময়ৰ ঘটনা ডকাইতি কৰিবলৈ গৈ আছিল নে কৰি আহি ঘূৰি আহাৰ সময়তে ঘটনাটো সংঘটিত হৈছিল নতে এই ডকাইতজন কাছাৰৰ অতি দুদৰ্শক ডকাইত বুলি আমাৰ তথ্য আহি পৰিছে তাৰ বিৰুদ্ধে কাছাৰ জিলা বিভিন্ন থানাত বহুকেইটা গোচৰ চলি আছে আৰু ইতিমধ্যে কাছাৰৰ যোৱা পৰহি কাছাৰৰ লক্ষীপুৰৰ এটা ডকাইতি কাণ্ড সংঘটিত হৈছিল এটা পেট্ৰল পাম্পত আৰু এই ডকাইতি কাণ্ডৰ লগত এইজন ডকাইত জড়িত আছিল বুলি সন্দেহ কৰিছে আৰু কি আৰু তাৰ পৰা এইজন ডকাইত যেতিয়া গ্ৰেফতাৰ কৰিবলৈ কাছাৰ উপস্থিত হৈছিল কাছাৰ আৰক্ষী শিলচৰত আৰু তাৰ পৰা এটা গাড়ী যোগে পলায়ন কৰিছিল ডকাইতৰ দলটো শিলচৰৰ পৰা খেদি হাইলাকান্দিত লৈ আহিছিল ডকাইতৰ দলটো আৰু ইয়াতে আহি যেতিয়া গ্ৰেফতাৰ কৰিবলৈ সক্ষম হৈছিল তেতিয়া হতাহতি লাগে আৰু হতাহতিত এনকাউণ্টাৰ সংঘটিত হয় প্ৰিয়ংকা হয় কিমান জনীয়া দল আছিল কিমান সময়ত সংঘটিত হৈছিল ঘটনাটো প্ৰিয়ংকা দিনৰ 12 বজাত এই ঘটনা সংঘটিত হৈছিল হাইলাকান্দি চহৰৰ মাজমজিয়া কালিবাৰী ৰোডত আৰু দুজনী এটা দল আছিল ইয়াৰ ভিতৰত আফজল হোসেন বৰভূঞা নামৰ যি ডকাইত আছিল এই ঠিতাতে মানে এনকাউণ্টাৰত নিহত হৈছে আৰু তাৰ লগত তাৰ সহযোগী এজনক আৰক্ষী ইতিমধ্যে গ্ৰেফতাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু আৰক্ষী তদন্তৰ খাতিৰত এতিয়ালৈকে এই গ্ৰেফতাৰ হোৱা যুৱক ডকাইতজনৰ পৰিচয় গোপনে ৰাখিছে প্ৰিয়ংকা হয় কেনেকৈ অভিযান চলাইছিল গুটে ঘটনা সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছো আৰক্ষী অভিযান চলাইছিল পুনৰ আৰক্ষী এনকাউন্টাৰ হাইলাকান্দিত আৰক্ষী অভিযান চলাই ইতিমধ্যে এজন ডকাইতক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰু বাকী কেজন পলাতক নহয় জানো হয় প্ৰিয়ংকা এই দুজনৰ দলটো আছে দলত মাত্ৰ দুজন ডকাইত আছিল এই দুজনকে খেদি আনিছিল শিলচৰৰ পৰা হাইলাকান্দি লৈ আৰু ইয়াত আহাৰ পিছত এজনক আৰক্ষী এনকাউন্টাৰ কৰে আৰু লগৰ থকা ডকাইতজনক গ্ৰেফতাৰ কৰিবলৈ সক্ষম হৈছে প্ৰিয়ংকা Arokhi Gulit ইতিমধ্যে নিহত হৈছে আফজল হুছেইন বৰভূঞা নামৰ এটা ডকাইত কালিবাৰী ৰোডত কাছাৰ আৰক্ষীৰ এনকাউন্টাৰ ডকাইতৰ দলক খেদি এনকাউন্টাৰ কৰিছে কাছাৰ আৰক্ষী আৰু আফজলৰ এজন সহযোগী এজন ডকাইতক গ্ৰেফতাৰ কৰিছে আৰক্ষী ঘটনাত লৈ ইতিমধ্যে চাঞ্চল্য বিৰাজ কৰিছে হাইলাকান্দিত ধন্যবাদ জনাইছো ৰাহুল এই মুহূৰ্তত আপোনাক Meghalaya Nikhoj Guwahati Jubakor mritade uddhar umtut uddhar hoise Nikhoj Jintu Dasor mritade Durgam onchol pora Jintu mritade uddhar korise mritade uddhar kori arokhe todonto arambho korise homoniya hoite ga dhubole goi nirudek Jintu Das nirudek hoi asil bigoto eta din dhori bisar khusar korar pisoto sandhan poa nasil Jintu Guwahatir Jakori Gukot ghor mrito Jintu Dasor deobare 6-7 jonia bondhur hoite doltu puribole goisil Meghalaya umtuloi aru pesa Jintu asil ejon eta jimor sohoproshikshok etimote poriale uddhar korise Nikhoj Jintu mritade hor logote Mobile phone আৰু কাপোৰ আমি ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে দীপাংকৰ আপোনাৰ পৰা জানিব বিচাৰিছো ইতিমধ্যে জিন্তু দাসৰ মৃতদেহ উদ্ধাৰ কৰিছে কেনেকৈ কোট উদ্ধাৰ কৰিবলৈ সক্ষম হল মৃতদেহ Anisha, Priyanka, Homogra, Kotonatuklo, Imutot, Hokakul Polivek, Biaskuri, Guati, Zaporigo, Consolat Caron, Hutam, the Horizon Zubok or Kurun, Mr. Kuno is on looking into Hohosway, Manilovor, and Caron, দেওবাৰৰ দিন আছিল প্ৰখৰ গৰম ৰাতেই সমনিয়াৰ হৈতে ফুৰিবলৈ যোৱা এজন যুৱকৰ নিথৰতে আজি ঘৰলৈ উভতি আহিব এই ধৰণৰ এটা ঘটনাই এক প্ৰকাৰ অভিভাৱকসকলক চিন্তিত বা সমগ্ৰ বিষয়টোক এক প্ৰকাৰ ৰহস্য তেওঁলোকৰ মাজত সৃষ্টি হৈছে আৰু গোটেই বিষয়টোক লৈ বৰ্ণিহাট আৰক্ষীয়ে এই মুহূৰ্তত অনুসন্ধান আৰম্ভ কৰিছে আৰু দেওবাৰে সমগ্ৰ ঘটনাটোৰ পিছৰ পৰাই নিখোজ হৈ আছিল জিন্তু দাস আৰু 22 বছৰীয়া জিন্তু দাস গুৱাহাটীৰে এখন জিমৰ তেও সহ প্ৰশিক্ষক হিচাপে কৰ্মৰত আছিল আৰু তেও সমনিয়াৰ হৈতে প্ৰায় 5-6 জনী এটা ডলৰ হৈতে তেওঁলোকে ফুৰিবলৈ গৈছিল গুৱাহাটীৰ সমীপৰে থকা বৰ্ণিহাটৰ নংপু অঞ্চলত আৰু নংপু নৈত গা ধুই থকাৰ সময়তে হঠাৎ নিখোজ হৈ পৰিছিল আৰু জৱাকালিয়ে জিন্তুৰ চেন্ডেল কাপোৰ আৰু মোবাইল ফোন উদ্ধাৰ কৰা হৈছিল গোটেই ঘটনাটোক লৈ এই মুহূৰ্তত বৰ্ণিহাট আৰক্ষী মিতদে সমজি লৈছে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিব কৰি পৰিয়ালৰ লোকক মিতদে সমজাই দিব কিন্তু পৰিয়ালৰ লোকৰ সন্দেহ যে কোনো লোকে হত্যা কৰি নদীত পেলাই দিছে এই ধৰণৰ এটা সন্দেহ এজাহাৰত উল্লেখ কৰিছে কিন্তু গোটেই ঘটনাটোৰ পিছত এই মুহূৰ্তত পৰিয়ালৰ লোকে বৰ্তমান বৰ্ণিহাট আৰক্ষীৰ কাষ চাপিছে আৰু হোকাকুল পৰিৱেশ বৰ্তমান গুৱাহাটীৰ জাপৰি গগত কাৰণ এজন যুৱক ঘৰৰ পৰা ওলাই যোৱাৰ পিছত নিৰুদ্ধে তাৰ পিছত মিতদে উদ্ধাৰ আৰু গোটেই বিষয়টোক লৈ বৰ্তমান চাঞ্চল্য আৰু এক প্ৰকাৰ হোকাকুল পৰিৱেশে বিৰাজ কৰিছে জাপৰি গগত প্ৰিয়ংকা নিশ্চয় দীপাংকৰ কিছু ফুৰ্তি সময় বা কিছু আনন্দৰ সময় যেহেতু গৰম আছে গুৱাহাটীৰ আৰু গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি এনেকৈ জিন্তুৰ সমনিয়াৰ হৈতে গৈছিল পাঁচজন সহযোগী আছিল বুলি কৈছিল তেওঁলোকে পাঁচজন সমনিয়াৰ হৈতে জিন্তু দাসে ওলাই গৈছিল আৰু জিন্তু দাস তাতে নিখোজ হৈ আছিল যিখিনি লগৰ আছিল সমনিয়া আছিল তেওঁলোকে এই সন্দৰ্ভত কি কৈছে কেনেকৈ নিখোজ হৈছিল নিশ্চয় পৰিয়ালৰ লোক বৰ্তমান বিপাঙত পৰিছে কাৰণ অসম আৰক্ষী নহয় সমগ্ৰ বিষয়টো সুবুৰীয়া মেঘালয় আৰক্ষীৰ হাতত বৰ্তমান তদন্ত প্ৰক্ৰিয়াত আছে গতিকে কোন কোন সমনিয়া গৈছিল বা কি উদ্দেশ্যে সেই যুৱকজনক তাত এৰি আহিব লগা ধৰণৰ ঘটনা সংঘটিত হ'ল গোটেই বিষয়টো যদি বৰ্ণিহাট আৰক্ষীয়ে যদি তদন্ত আৰম্ভ কৰে তেতিয়া হলে সমগ্ৰ বিষয়টো এক প্ৰকাৰ স্পষ্ট হৈ পৰিব কিন্তু ডাঙৰ ঘটনাটো এয়াই হ'ল যে মেঘালয় আৰক্ষীৰ প্ৰতি কি ধৰণৰ আস্থা বা তেওঁলোকৰ গোটেই তদন্ত প্ৰক্ৰিয়াত পৰিয়ালৰ লোকে কি ধৰণে সহাৰি লাভ কৰে এয়া এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে গোটেই বিষয়টোত কিন্তু খুব দুখজনক খবৰ যে পৰিয়ালৰ একমাত্ৰ সন্তান পিতৃ-মাতৃক নিথৰুৱা কৰি এজন সুঠাম যুৱক কৈছো 22 বছৰীয়া এজন পৰিয়ালটো পোহপাল দিয়া এক প্ৰকাৰ ভৰসাৰ ঢলি এইগৰাকী জিন্তু দাস হঠাৎ মৃত্যুক আঁকোৱালি লৈছে আৰু গোটেই ঘটনাটো ৰহস্যৰ মাজত সোমাই পৰিছে ফুৰিবলৈ গ'ল তাৰ পিছত প্ৰথমে নিখোজ তাৰ পিছত তেওঁৰ কাপোৰ চেন্ডেল মোবাইল উদ্ধাৰ হ'ল তাৰ পিছত আজি 24 ঘণ্টাৰ পিছত যুৱকজনৰ মৃতদেহ উদ্ধাৰ হ'ল গোটেই বিষয়টো এটা সঠিক তদন্ত প্ৰয়োজন আছে ৰহস্যৰ অৱতত চাবলৈ গ'লে গোটেই বিষয়টো সোমাই আছে অকলে নামিছিলে নে কোন আছিলে বা তেওঁৰ লগত সহযোগীসকলে কি তেওঁলোকৰ ধাৰণা বা মতামত এই সন্দৰ্ভত কি সকলো বহু প্ৰশ্ন আছে যেহেতু এতিয়া ইতিমধ্যে আৰক্ষী অভিযান অব্যাহত ৰাখিছে আৰু তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনা ধন্যবাদ জনাইছো দীপাংকৰ এই মুহূৰ্তত আপোনাক ইফালে নৃশংস হত্যা বলি হোৱা হিৰণময় খাকলাৰী হত্যাকাৰী শাস্তিৰ দাবী দুধনৈত তীব্ৰ প্ৰতিবাদ হিৰণময় খাকলাৰী পৰিয়ালক 20 লাখ টকা ক্ষতিপূৰণৰ দাবী প্ৰতিবাদী ৰাইজৰ আনহাতে নিৰ্যাতনৰ বলি হোৱা দুই নাবালিকাক 5 লাখ টকা ক্ষতিপূৰণৰ দাবী জনাইছে লগতে ফাৰ্ষ্ট ট্ৰেক আদালতৰ জৰিয়তে হত্যাকাৰী আৰু ধৰ্ষণকাৰীৰ বিচাৰৰ দাবী জনাইছে ৰাইজে সোমবাৰে পুৱা বিশাল প্ৰতিবাদী সভা দুধনৈত গোৱালপাৰা জিলা বড়ো ছাত্ৰ সন্থা উদ্যোগত গোৱালপাৰা জিলাৰ বিভিন্ন জাতীয় সংগঠনৰ সহযোগত সাব্যস্ত কৰা হৈছে প্ৰতিবাদ দুধনৈৰ ৰাজহুৱা খেলপথাৰত হাজাৰ হাজাৰ পুৰুষ মহিলাই প্ৰতিবাদী শ্লোগানেৰে উত্তাল কৰি তুলিছে পৰিৱেশ এপচু আছু আৰচু আক্ৰাছু হাজন ছাত্ৰ সন্থা ট্ৰাইবেল সংঘ নিখিল ৰাভা মহিলা পৰিষদ ষষ্ঠ অনুসূচী দাবী সমিতি গাৰো ছাত্ৰ সন্থা UBPO বড়ো মহিলা কল্যাণ পৰিষদ প্ৰাক্তন BLT বড়ো বাৰদল বেংগলী যুৱ ছাত্ৰ ফেডাৰেশ্যন আৰু স্থানীয় বিধায়ক যাদৱ স্বৰ্গীয়াৰীকে ধৰি বিভিন্ন দল সংগঠনে অংশগ্ৰহণ কৰিছে প্ৰতিবাদী সভাৰ পিছতে দুধনৈ চহৰৰ মাজেৰে প্ৰতিবাদী সমদল কৰি দুধনৈ ৰাজচক্ৰ বিষয়াৰ জৰিয়তে আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰে এক স্মাৰক পত্ৰ দুধনৈ যে ৰংজালী বৈশাখ হৈছিল সেই ৰংজালী বৈশাখৰ পৰা বৈশাখ উপভোগ কৰি ঘৰলৈ গৈ আছিল যদিও বৰ ছোৱালী কিন্তু সেই যে ধন আলী তালুকদাৰ বাহাৰ আলী আৰু ৰহমান আলী তেওঁলোকে সেই দুজনী কণমানি ছোৱালীক বলপূৰ্বক মানে ধৰ্ষণ কৰিলে তাৰপিছত যোৱা 5 মে তাৰিখে এই যে হিৰণময় খাকলাৰী বা তেওঁৰ নেতৃত্ব তেওঁলোকৰ ঘৰত গৈছিল যে খোজপোছ কৰিবলৈ কিন্তু তাকে নকৰি সেই যে ধন আলী তালুকদাৰ মাক ৰশ্মিতা বেগম আৰু তেওঁৰ ভনী পাৰ্মিতা বেগম তেওঁলোকে মানে তেওঁলোকক ওলোটা আক্ৰমণ কৰি হানি খুচি হত্যা কৰে আৰু তেওঁ মানে সেই যে হিৰণময় খাকলাৰী যোৱা 17 তাৰিখে মানে সেই নিশ্চয় ট্ৰাই কৰে। গতিকে আমি ইটোহে ক'ব বিচাৰিম যে নিখিল ছাত্ৰ সন্থা হৈ এই জঘন্য কাণ্ডক আমি গঢ়ি দিছোঁ। আমি সেই যে হেৰিসকলৰ হত্যাকাৰীক আমি ফাঁচি দিব বিচাৰিছোঁ বা তেওঁক আমি ফাষ্ট ট্ৰেক আদালতে যাতে বিচাৰ কৰে। এইটো কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বদলীয় যে আছে যে আমাৰ DGP আমি আহ্বান জনাব বিচাৰিছোঁ যে তেওঁ কঠোৰতকৈ কঠোৰ শাস্তি পাব লাগে আৰু যে আমাৰ নিকটতম সেই মৃত্যু যে হিৰণময় খাখলৈ তেওঁক 20 লাখ 8 হনক দিব লাগে। হিৰণময় খাখলাৰী পৰিয়ালক সাহায্য আৰু হত্যাকাৰীক ফাঁচিৰ দাবী তুলি এনেদৰে ওলাই আহিছে হাজাৰ হাজাৰ লোক প্ৰতিবাদ সাব্যস্ত কৰিছে। এই বিষয়ে সবিশেষ জনাব আমি ফোনযোগে সংযুক্ত হৈছোঁ অৰূপ নাথৰ সৈতে। অৰূপ, নিশ্চয়কৈ প্ৰিয়ংকা, অতি নিশংস আৰু মানৱ সমাজক লজ্জানত কৰা ঘটনা সংঘটিত হ'ল 2 মেত 3 মেত আৰু তাৰ পিছৰ যি প্ৰক্ৰিয়া সেয়া আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক আমি জনাই আহিছোঁ। আৰু শেহতীয়াভাৱে আজি যি অকাল মৃত্যু খাবটিব লগা দুৰ্বৃত্তৰ আটকাইৰ হাতত মৃত্যুমুখত পৰা হিৰণময় খাখলাৰীৰ আজি আদ্যশ্ৰাদ্ধ আৰু এই আদ্যশ্ৰাদ্ধৰ দিনাখনে দুধনৈ ৰাজপথ কঁপি উঠিছে প্ৰিয়ংকা। দুধনৈ ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত গোৱালপাৰা জিলাৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ প্ৰতিটো ছাত্ৰ সংগঠনে অংশগ্ৰহণ কৰিছে, আনকি স্থানীয় বিধায়কগৰাকীয়ে অংশগ্ৰহণ কৰিছে। সকলোৰে মুখে মুখে এটাই মাত্ৰ দাবী, দোষীক ফাঁচি প্ৰদান কৰিব লাগে, গোটেই বিচাৰ প্ৰক্ৰিয়া ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে হ'ব লাগে আৰু দোষীয়ে যাতে আইনৰ সুৰুঙালৈ কোনো প্ৰকাৰে যাতে বাচি যাব নোৱাৰে আৰু এয়া এক নজিৰ সৃষ্টি কৰক যাতে এনেকুৱা কাৰ্য কৰিলে যাতে মৃত্যুদণ্ড হয় বা ফাঁচিয়ে হয়, এনেকুৱা ধৰণৰ যি চৰকাৰক বা আৰক্ষী প্ৰশাসনক তেখেতসকলে আহ্বান কৰিছে। আৰু দুধনৈৰ যি ৰাজহুৱা খেলপথাৰ আছে, ৰাজহুৱা খেলপথাৰত এক প্ৰতিবাদী সভা প্ৰথমে অংশগ্ৰহণ কৰিছে, প্ৰতিটো জাতি জনগোষ্ঠীৰ দল সংগঠন উপস্থিত আছে। তাৰ পিছতে এই খেলপথাৰৰ পৰা উলিয়াই প্ৰতিবাদী সমদল কৰি গোটেই দুধনৈ চহৰৰ পৰিভ্ৰমণ কৰে, হাতে হাতে প্লে কাৰ্ড লৈ পেলাই দোষীক শাস্তি দিয়ক, ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়া চলক আৰু এনেকুৱা ধৰণৰ প্ৰতিবাদী কাৰ্যসূচীৰ অন্তত দুধনৈ ৰাজচক্ৰৰ বিষয়াৰ জৰিয়তে আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্যমন্ত্ৰীলৈ ইতিমধ্যে স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে। আৰু এটা কথা ক'ব লাগিব প্ৰিয়ংকা, এই গোটেই ঘটনাটো লাহে লাহে যিমান দিন গৈছে, আৰক্ষীয়ে যদি চাৰ্জশ্বীটখন দাখিল কৰাৰ সময়ত যদি চাই চিতি চাৰ্জশ্বীটখন দাখিল নকৰে, কিন্তু সেই তাৰ পিছতে কিন্তু আইনৰ সুৰুঙালৈ এই হত্যাকাৰী বা ৰেপিষ্টসকল ওলাই অহাৰ সম্ভাৱনা থাকে বা পূৰ্বতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে। গতিকে ৰাইজে এটাই বাৰম্বাৰ দাবী কৰিছে যাতে আইনৰ সুৰুঙা গ্ৰহণ কৰি এই দোষী ব্যক্তিসকল যাতে ওলাই আহিব নোৱাৰে আৰু কঠোৰৰ পৰা কঠোৰতম যাতে শাস্তি পায়, তাকে কিন্তু সকলোৱে একেমুখে এতিয়া ক'বলৈ ধৰিছে। প্ৰিয়ংকা, হয়, ধন্যবাদ জনাইছো অৰূপ। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইথান ষ্টীল, কাৰেক্ট। হাৰি দেশৰ ভিক্টিম দুয়োগৰাকী এতিয়া সেই ভুক্তভোগীৰ পৰিয়ালে ডাঙৰ প্ৰশ্ন কেইটামান উত্থাপন কৰিছে আৰু সেই প্ৰশ্ন কেইটা কিন্তু সচৰাচৰ অভিভাৱক হিচাপে বা সমাজৰ সচেতন ব্যক্তি হিচাপে বহুতেই উত্থাপন কৰিব যে কি ধৰণে এই কিশোৰজনক তুলি জালি ডাঙৰ কৰিছে। এই প্ৰশ্নটো পিতৃ মাতৃলৈ অভিযোগৰ আঙুলিটোৱাই উত্থাপন কৰিছে সেই ভুক্তভোগী পৰিয়ালকেইটাই জনাইছে যে আনিছ আৰু লগতে যুৱতীগৰাকীৰ যি ধৰণে কৰুণ দুৰ্ঘটনাটোত মৃত্যু ঘটিলে, এই মৃত্যু তেওঁলোকৰ হয়তো মৃত্যুৰ বয়স তেওঁলোকৰ হোৱা নাছিলে, কিন্তু এই ধৰণৰ বায়ুগতিত অহা কোনোবা এজন যুৱকে, শব্দৰ গতিত অহা কোনোবা এজন যুৱকে মুহূৰ্ততে প্ৰাণ কাঢ়ি নিলে এই যুৱক যুৱতীহালৰ। তেওঁলোকৰ ন্যায় বিচাৰি যুৱতীগৰাকীৰ মাতৃয়ে কিছু অভিযোগ উত্থাপন কৰিছে। অভিযোগ এই ধৰণে উত্থাপন কৰিছে আশ্বিনীৰ মাতৃয়ে যে পিতৃ মাতৃ আচলতে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগে আৰু পিতৃ মাতৃয়ে কেনেকৈ তুলি তালি ডাঙৰ কৰিছে। মাতৃগৰাকী অৰ্থাৎ ভুক্তভোগী আশ্বিনী আৰু আনিছ দুয়োগৰাকী মধ্যপ্ৰদেশৰে ঘৰলৈ শৱদেহ লৈ যোৱাৰ লগালগ এটা শোকাকুল পৰিৱেশ এটাৰ চাৰিওফালে সৃষ্টি হৈছিলে। মাতৃয়ে আশ্বিনীৰ এটা অভিযোগ উত্থাপন কৰিছে, এটা দাবী কৰিছে যে পিতৃ মাতৃৰ পানিশমেণ্ট হ'ব লাগে, এটা দৃষ্টান্তমূলক শাস্তি হ'ব লাগে। আৰু কেৱল এয়াই নহয়, বিভিন্নজনে আচলতে কৈছে, বিশেষকৈ আমি যদি আনিছৰ কথা কওঁ, আনিছ আৱাধিয়া, আনিছৰ সপোন আছিলে কেতিয়াবা আমেৰিকালৈ যাব, US-ত যাব, আগন্তুক সময়ছোৱা নিজৰ কেৰিয়াৰ আগবঢ়াই লৈ যাব আৰু ভাল ভালকৈ নিজৰ কাম কৰি যাব, কিন্তু সেইখিনি সপোন মুহূৰ্ততে মৰহি পেলালে। এতিয়া কেৱল এই পিতৃ মাতৃকে জগৰীয়া কৰি নহয়, বহুতে এই কথাখিনিৰ প্ৰতিও আচলতে আঙুলি টোৱাইছে যে এই গোটেই ব্যৱস্থাটো জুভেনাইল হোৱাৰ বাবে 18 বছৰ হোৱালৈ 4 মাহ থকাৰ বাবে ইমান ডাঙৰ এটা ঘটনা কৰি দুগৰাকী লোকৰ প্ৰাণ কাঢ়ি নিও দুগৰাকী লোকক খুন্দিয়াই মৃত্যুমুখত মুহূৰ্ততে ঠেলি দিও হাৰি যাব নেকি একেবাৰে সহজে কিমান আসলতে বিশেষ ধৰণে এই ধৰণৰ বিশেষ কেছ কিছুমান চাব লাগে বা সেই দৃষ্টিভংগীটো হুকিয়া হ'ব লাগে বুলি বহুতে কবলৈ বিচাৰি যি ধৰণে আসলতে নিৰ্ভয়া কাণ্ডৰ সময় সোৱাতিতিয়া জুভেনাইল জাস্টিস মাইনৰৰ ক্ষেত্ৰত কি ধৰণৰ শাস্তি হ'ব এই বিষয়বোৰ উত্থাপন হৈছিল পৰৱৰ্তী সময়ছোৱাত এই বিষয়বোৰ হয়তো সেই ধৰণৰ মঞ্চলৈ আগবাঢ়ি যাব হয়তো ক্ৰাইম বা অপৰাধ কিমান গুৰুতৰ সেই বিষয়টোক লৈ হয়তো কিছু পৰিবেশ নতুন আহিব পৰিস্থিতি কিছু হলনি হ'ব কিন্তু তেতিয়ালৈকে এই এটা যি বিভিন্ন জনৰ মন্তব্য যে মাইনৰ হোৱাৰ বাবে হাৰি যাব নালাগে বুলি বহুতে সহজৰে উত্থাপন কৰিছে দ্বিতীয়তে আৰু এটা কথা মাইনৰ বয়স হোৱাই নাই কিন্তু সেই বয়স নোহোৱাৰ পিছতো খুৰা যোগান ধৰা হৈছিল কিয় খুৰা যোগান ধৰি কিহৰ বাবে যেটো ফুটেজ সিসিটিভি ফুটেজ পোহৰলে কেৱল হে এক্সিডেন্টৰ দুৰ্ঘটনাটোৰে সিসিটিভি ফুটেজ নহয় আমি আৰু কিছু আপোনালোকক দৃশ্যাংশ আমি আপোনালোকক দেখুৱাম কেৱল সেই ঘটনাটোৰে সিসিটিভি ফুটেজ নহয় সিসিটিভি ফুটেজ পোহৰলৈ আহিছিল ইয়াটো আমি দেখুৱাইছো হে ৰাজপথৰ ঘটনা লগতে আৰু কিছু সিসিটিভি ফুটেজ পোহৰলৈ এই ধৰণে আহিছিল যে কেনেকৈ হুৰাপান কৰিছিল নিজৰ বন্ধুৰ হৈতে এখন নহয় দুখন ৰেষ্টুৰেণ্টলৈ গৈছিল দুখন ৰেষ্টুৰেণ্টলৈ গৈ হুৰাপান কৰিছিল আৰু এই হুৰাপান কৰি এই হুৰা যে যোগান ধৰা হৈছিল মাইনাৰ হোৱাৰ পিছতো কেনেকৈ হুৰা যোগান ধৰিব পাৰে অৰ্থাৎ ব্যৱস্থা আছে হুৰুঙা আছে লুপহোলস আছে আৰু তাৰ বাবে হয়তো এই ধৰণৰ কিখুৰে জনক হুৰা যোগান ধৰা বা সাৰ্ভ কৰাটো এটা হেয়া এটা দিক সেইবোৰ কথা কঠোৰ নহয় কিয় কিখুৰে জনক হুৰা সাৰ্ভ কৰা হৈছিল কিয় নিসা শক্ত অৱস্থাত অসলতে আৰু ডাঙৰ কথাটো যে পিতৃয়ে গমেই পাইছিল কিখুৰজনে নিজে কৈছে অভিযুক্ত যে পিতৃয়ে জানিছিল যে বন্ধুৰ হৈতে হুৰাপান কৰিবলৈ গৈছে এবাৰ কল্পনা কৰিছা 17 বছৰীয়া যুৱক এজন হাতত এখন দামী গাড়ী হুৰাপান কৰিব আৰু গাড়ী চলাবৰ পিতৃ মাত্ৰয়ে ইয়াক একেবাৰে সাধাৰণভাৱে যেন ঘটনা এটা বুলি ধৰি লৈছিল তাৰ পিছতে ঘটনাৰ পিছতে পিতৃক এৰেষ্ট কৰিলে ঠিকে কিন্তু পিতৃয়ে অসলতে ঘটনা হোৱা মুহূৰ্ততে পলায়ন কৰিছিল এই ধৰণৰ ঘটনাই স্বাভাৱিকতে বহু প্ৰশ্ন উত্থাপন কৰে আৰক্ষী এতিয়া যথেষ্টখিনি আৰক্ষীৰ গাল লৰিছে আৰক্ষী হস্তম হৈছে পুনে আৰক্ষীৰ ওপৰতো এতিয়া চাপ বৃদ্ধি হৈছে পুনে আৰক্ষীয়ে এই ৰেষ্টুৰেণ্ট কেখনৰ কেইবাজনো লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কিয়নো অপৰাধটো এয়া তেওঁলোকৰ যে তেওঁলোকে মাইনাৰৰ খুৰা যোগান ধৰিছিল যি তেওঁলোকে কৰিব নালাগিছিল দ্বিতীয়তে 1:30 বজালৈকে বাৰ খোলা ৰাখিবলৈ বা ৰেষ্টুৰেণ্ট খোলা ৰাখিবলৈ যে এটা কাঢ়া নিয়ম আছে পুনেত সেই নিয়মটো অতি কঠোৰভাৱে বা কাঢ়াভাৱে প্ৰযোজ্য যাতে হয় তাৰ বাবে আৰক্ষীয়ে কৈছে আৰক্ষী অধীক্ষকে কৈছে যে তেওঁলোকে এতিয়া দৃষ্টি ৰাখিব এই ঘটনাটো ঘটিছিল কালি মঙ্গলদৈ জালুকবাৰী গাঁৱৰ মুৱামৰিয়া হৰি মন্দিৰত চুৰিকাণ্ডৰ ঘটনা দেওবাৰে নিশা চুৰে সাফাই অভিযান চলালে মন্দিৰত চুৰে লুটি নিলে নগদ ধনৰ লগতে বিভিন্ন সামগ্ৰী মন্দিৰত তলা ভাঙি নগদ প্ৰায় 1.5 লাখ টকাৰ লগতে লুটি নিলে সোণৰ বিভিন্ন সামগ্ৰী মঙ্গলদৈ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত দেৱী ৰাতিপুৱা সাকি মন্ত্ৰী দিব আহি মূল দাৰ তেখেতে প্ৰৱেশ কৰিলে প্ৰৱেশ কৰাৰ পিছতে তেখেতে মণিকুটৰ দাৰ খুলিব গ'ল যিখনি কাঠৰ দৰ্জা আছে সেইখনত আমাৰ তালা লগোৱা নহয় লগাই থোৱা হয় অকণমান তাৰমানে তাত অলপ লাগি আছে তেখেতে খুলি চালে খুলি চোৱাৰ পিছত আমাৰ যি গিলৰ আছে এই গিলত আমাৰ তালা মজবুত তালা লগোৱা হয় সেই তালাটো তাৰপৰা নাই তেখেত আচৰিত হৈ অকণমান ভিতৰত সোমাই গ'ল যাই চালে যে যিটো প্ৰণামী বাকচ থাকে যাত্ৰীসকলে প্ৰণামী বাকচত পইচা দিয়ে সেই বাকচটো বাহিৰত নামঘৰৰ মণিকুটৰ পৰা বাহিৰ ওলাই আনিছে আৰু সেই বাহিৰত আনি পইচাটো তেওঁলোকে তাৰপৰা গোটেইখিনি টুটি বুটি লৈ গৈছে ৰঙিয়াত আৰক্ষী থানাৰ পৰাই পলাল এটা আসামি চুৰি গোচৰত অভিযুক্ত আসামিটো হুন আহমেদ লকাপত সোমোৱাব লওঁতে আৰক্ষীৰ বেহু ফালি পলাল অভিযুক্ত চোৰটো পাছত বৰলিয়া নৈত জাপ দি পলায়ন কৰে হুন আহমেদ নামৰ আসামিটোৱে চিলনী চোৰ অভিযোগত তিনিটাকৈ চোৰক আটক কৰিছিল ৰঙিয়া আৰক্ষী আৰু থানাৰ ভিতৰৰ পৰা পলায়ন কৰে হুন আহমেদ নামৰ চোৰটোৱে কছাৰী শৌলমাৰীৰ পৰা এগৰাকী মহিলাৰ ডিঙিৰ পৰা সোণৰ চেইন খুপিয়াইছিল উল্লেখ্য যে ইয়াৰ পূৰ্বেও থানাৰ পৰা পলায়ন কৰিছিল আজিজুল আলী নামৰ আন এটা চোৰে থানাৰ ভিতৰতে আৰক্ষী চকুত ধুলি দি আসামি পলোৱা ঘটনা এতিয়া উদঙাইছে সষ্টম আৰক্ষীৰ ফপোলা স্বৰূপ সম্প্ৰতি চোৰ গোচৰত অভিযুক্ত আসামিটোক বিচাৰি ৰঙিয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে দেওবাৰে নিশা নগাঁৱৰ কামপুৰৰ কোচবাত উত্তপ্ত পৰিস্থিতি এখন লটাৰীক লৈ একাংশ লোকে ভাঙি লণ্ডভণ্ড কৰিলে লটাৰি খেলৰ বাবে নিৰ্মাণ কৰা প্ৰেক্ষাগৃহৰ চকী কসৱা জাতীয় বিদ্যালয়ৰ সাহায্যে অনুষ্ঠিত হৈছিল লটাৰি খেলখন খেল চলি থকা অৱস্থাত একাংখলতে উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে লটাৰি খেলত অনিয়মৰ অভিযোগ তুলি পেন্ডেলৰ চকী ভাঙি লণ্ডভণ্ড কৰে পাছত ঘটনাস্থলীত কসৱা ৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে পৰিস্থিতি Hunari churi koribula he grihastha tatporata dhara porichur. Hibo Panika namor kokkha churtu Nimana Gor oncholor Sanjeev Bora ghor pisphale probesh koribole lote grihastha dekhi sior bakhar logai. Pasor sthaniyo rajyor tatporata churtu korayato kori raije Hunari arokhik somjai diye. Ullekho je Hunari nagor dinok dine bridhi paise suror kontra. Nagorkhonat arokhi proshasone jimane durbito korayato kori karagorloi preron korise simane bridhi paise kintu suror kontra. Suror otopalit jola kola khaise sadharon jonotai. More was to a homicide. Oh, Azante Vitor, whom I play, Kiko and other more the Kilo Surak Munai, and the Arabic of some type of it. At the Arake Logos, Porhoism. Nimana Gorbulikus, Porhoisano. A dinner in the Porto. Nimana Gorsu. The Arake Logos, Logos, some type of it. I have Logos. Bokazanat equity Punjor Lactocar drugs of the do Horbra Caribra of Doctor Drugs in Bahanor Gupon Sember Luquanisil. The Haborpatar K, Kakrazano Cholua, Niomia Talasit of his job the correct, we hot Purimano drugs. Atoptin, do Horbra Cari, Dimapur, Nitada, Saruhuze, Omri, Debnapoli, Sanio Pragose. Merapani Himantor, Sankatit, Dare Kutitokar, Nikit the heroin job the Korahuset in Horbra Caribra. জব্দ হৈছে হেৰইন কিনি হৰব্ৰাকাৰী দলটোৱে ডিমাপুৰৰ এখন বলেৰ বাহনৰ বাহনৰে 40টা প্লাষ্টিকৰ সাবুনৰ পাকছত হেৰইন কিনি হৰব্ৰাক কৰিছিল গুলাঘাট মেৰাপানী আৰু সিআৰপিএফৰ জুটিয়া অভিযানত জব্দ কৰা হয় ড্ৰাগছ ধৃতক ড্ৰাগছ হৰব্ৰাকাৰী কেটা হৈছে মেৰাপানীৰ আইনুল হক ৰাফিকালি আৰু আবু বক্কৰ এই ঘটনাৰ লগত জড়িত আবু বক্কৰৰ পত্নী অঞ্জুমা বেগমক আৰক্ষী আটক কৰিছে সম্প্ৰতি আটকাধীৰ আটাইকে মেৰাপানী আৰক্ষী জিম্মাত ৰাখি তদন্ত অব্যাহত ৰাখিছে Koliaborot Bilahi Bahon Hoho Sari Gorusur Atok, Jokalabodha Kizalot Sari Gorusur. Trito Gorusur Keta Hose, Rupohiator, Sofikul Islam, Marfat Ali, Mubarak Hussein, আৰু Samogurir, Asadullah. Arokias of the Kore Gorusur, Dolte Bebohar Korakon Bilahi Bahon. Jobrokita Bahon Konopora, Sarita Suran Goru Takara Hose, Jorhatopora, Rupohia Rupimukiasil, Gorusur, Doltu. ইফালে মিজোরামতো উদ্ধার হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ আইজলৰ সেলেসিহৰ পৰা উদ্ধাৰ হৈছে ড্ৰাগছখিনি এখন কলা ৰঙৰ স্কুটাৰৰ পৰা উদ্ধাৰ কৰা হৈছে দুটা বেগৰ ভিতৰত লুকুৱাই আনিছিল ড্ৰাগছখিনি উদ্ধাৰ হোৱা হেৰইনখিনিৰ ওজন 3 কেজি 547 গ্ৰাম মিয়ানমাৰৰ পৰা সৰবৰাহ কৰিছিল হেৰইনখিনি এখন এজন মিয়ানমাৰৰ নাগৰিকক গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে Rohat অব্যাহত আছে গৰুচুৰৰ আতংক দেওবাৰে নিখা ৰহাৰ সমীপৱৰ্তী আলিকুছিৰ পৰা চুৰি হয় দুটাকৈ গৰু গোহালিৰ নঙলা ভাঙি লৈ যায় গুধন দুটা আলিকুছিৰ পুনাধৰ নাথৰ গোহালিৰ পৰা লৈ যায় গুধন গৰু দুটাৰ মূল্য প্ৰায় 2 লাখ টকা হ'ব বুলি জানিবলৈ দিছে গৃহস্থই উল্লেখ যে ৰহাৰ বিভিন্ন অঞ্চলত সঘনাই সংঘটিত হৈ থকা গৰু চুৰি ঘটনাই কৃষক ৰাজ্যক সংকিত কৰি তোলাৰ লগতে আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ ব্যৰ্থতা প্ৰকাশ কৰিছে গোহাল ধুনিয়াকৈ বান্ধি থৈছো বৰখন অলপ পিছত খিনখিনকৈ পৰি আছে তেনেকুৱা সময়ত অলপ টোপনি আহিল তেনেকুৱাতে গোহাল লৈ গৈছে গোহাল এটা হালি ৰঙা গৰু এটা মানে ৰঙা বলত সিং বৰ ধুনীয়াকৈ ঘূৰা চাজিং গৰু আৰু এটা গৰুৰ সিংটো অলপ ছুটি ছুটি ড্ৰাগছৰ বিৰুদ্ধে মানকাছা আৰক্ষীৰ অভিযানত ড্ৰাগছ সহ আটক হৈছে দুই ব্যৱসায়ী ধৃত মানকাছা থানা এলেকাৰ সাকিৰুল ইসলাম আৰু মাহালম মানকাছাৰ নতুন বজাৰত আৰক্ষী অভিযান চলাই সাবুনৰ পাকছত 5 গ্ৰাম সন্দেহযুক্ত হেৰইন সহ আটক কৰিছে দুই ব্যৱসায়ী সম্প্ৰতি মানকাছা আৰক্ষীয়ে দুই ড্ৰাগছ ব্যৱসায়ীক সোধা পোছা অব্যাহত ৰাখিছে মাকুম সৰহাপাজনৰ এটা জিৰণি শৰাত মৃতদেহ উদ্ধাৰ কৰা হৈছে 38 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ জিৰণি শৰাত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ মৃত মহিলাগৰাকী পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই আজি পুৱা পথচাৰী মৃতদেহটো প্ৰত্যক্ষ কৰি মাকুম আৰক্ষীক খবৰ দিয়ে মৃত মহিলাগৰাকীৰ আনুমানিক বয়স 45 বছৰ মৃতদেহটোক মুখমণ্ডলত তেজৰ টেকুৰা প্ৰত্যক্ষ কৰা হৈছে মহিলাগৰাকীৰ মৃত্যুৰ কাৰণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই আৰক্ষী তদন্তৰ পাছতে প্ৰকৃত তথ্য পোহৰলৈ আহিব জামিনৰ মিয়াদ আৰু 7 দিন বৃদ্ধিৰ বাবে কেজৰিয়ালে পুনৰ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে স্বাস্থ্যজনিত কাৰণত অন্তৱৰ্তকালীন জামিনৰ মিয়াদ আৰু 7 দিন বৃদ্ধিৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন জনাইছে 1 জুনত কেজৰিয়ালৰ অন্তৱৰ্তকালীন জামিনৰ মিয়াদ অন্ত পৰিব আৰু তাৰ পূৰ্বে আৰু 7 দিনৰ জামিন বিচাৰি কেজৰিয়ালে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে অতিৰিক্ত 7 দিন জামিন বিচাৰি কেজৰিয়ালে কৰা আবেদনত স্বাস্থ্য পৰীক্ষা কৰাৰ বাবে সময়ৰ প্ৰয়োজন বুলি উল্লেখ কৰিছে শৰীৰৰ ওজন 7 কিলোগ্ৰাম হ্ৰাস পোৱা আৰু বিভিন্ন ধৰণৰ পেট স্ক্যান কৰাৰ প্ৰয়োজনীয়তাৰ কথাও আবেদনত উল্লেখ কৰিছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ বাবে উচ্চতম ন্যায়ালয়ে কেজৰিয়ালক বহু কেটা শৰ্ত সাপেক্ষে 20 দিনৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছিল আৰু ইয়াৰ লগে লগে সময় হৈছে অপৰাধনামাৰ পৰা বিদায় লোৱাৰ নমস্কাৰ